নমস্কাৰ, মই সাজপাৰৰ ফালৰ পৰা আজি হোলীৰ সকলোকে শুভেচ্ছা জনালোঁ আৰু লগতে মই মিক্স পাটৰ ভিডিঅ' লৈ আহিছোঁ। এইটো চাওক, আপোনাৰ চিলভাৰ গুণত আছে গ্ৰীণ কালাৰত। এইখন আপোনাৰ চাদৰ, এইটো আপোনাৰ ছাইড পাৰি। এইযোৰ আপোনাৰ আজি অফাৰ প্ৰাইজত পাব 1300, 1300ত লাভ কৰিব এইযোৰ। এইখন আপোনাৰ মেখেলা, এইখন মেখেলা, এইটো আপোনাৰ ব্লাউজ পিচ, এইটো ব্লাউজ পিচ। এটা কালাৰ চাব, এইটো আপোনাৰ পিচ কালাৰ, চিলভাৰ গুণা আছে। এইযোৰ আপোনাৰ 1399 হয়, আজি আপুনি অফাৰ প্ৰাইজত লাভ কৰিব মাত্ৰ 1300। এইযোৰ আপোনাৰ 1300ত লাভ কৰিব। হলিৰ অফাৰ দিয়া হৈছে, এইটো আপোনাৰ ছাইড পাৰি, এইটো ছাইড পাৰি। লগতে আপোনাৰ আছে এইখন আপোনাৰ মেখেলা, এইখন মেখেলা চাব, এইখন মেখেলা, এইটো আপোনাৰ ব্লাউজ পিচ। ব্লাউজটো আপোনাৰ এনেকৈ হাতত কাম থাকিব। এইটো এটা কালাৰ, এইটো এটা কালাৰ চাব, মাত্ৰ 1300ত লাভ কৰিব। এইটো এটা কালাৰ, চাওক আপোনাৰ ধুনীয়াকৈ। এইটো চাওক কিমান হেভি হয় কাপোৰযোৰ, চিলভাৰ গুণা আপোনাৰ ৱেট ৱৰ্ক কৰা আছে। এইটো আপোনাৰ আচলটো হয়, এইটো আপোনাৰ আচলটো, মাত্ৰ 1300ত লাভ কৰিব অফাৰ প্ৰাইচ, মাত্ৰ 1300ত লাভ কৰিব। এইটো আপোনাৰ ছাইড পাৰি, আপোনাৰ কাপোৰযোৰ গোটেই কাপোৰযোৰত হেভি ৱৰ্ক কৰা আছে। লগত থাকিব এইখন আপোনাৰ মেখেলা, এইখন মেখেলা চাওক, মেখেলাও আপোনাৰ ওপৰলৈকে ফুল আছে। এইখন মেখেলা, এইখন আপোনাৰ মেখেলা, ওপৰলৈকে আপোনাৰ কাম আছে, চিলভাৰ গুণা ৱৰ্ক কৰা আছে। কালাৰটো বহুত ধুনীয়া কালাৰ হয় এইটো, এইটো আপোনাৰ ব্লাউজ পিচ, হাতত এনেকৈ আপোনাৰ কাম থাকিব। আৰু এটা কালাৰ চাওক, এইটো আপোনাৰ লাইট লেভেণ্ডাৰ কালাৰ হয়, এইটো আপোনাৰ চিলভাৰ গুণা ৱৰ্ক কৰা আছে, এইটো এটা লাইট লেভেণ্ডাৰ কালাৰ। খুব ধুনীয়া কাপোৰযোৰ, আপোনাৰ কালাৰটো ধুনীয়া হয়, আপোনাৰ ডুৱেলটন কালাৰ আছে ইয়াত, দুটা কালাৰ শ্বাইন কৰি আছে। এইটো আপোনাৰ ছাইড পাৰিটো চাওক, আপোনাৰ ছাইড পাৰি। লগত থাকিব এইখন আপোনাৰ মেখেলা, এইখন আপোনাৰ মেখেলা, এইখন মেখেলা, এইটো আপোনাৰ ব্লাউজ পিচ, এইটো আপোনাৰ ব্লাউজ পিচ। খুব ধুনীয়া, আজি আপোনাৰ অফাৰ প্ৰাইজত লাভ কৰিব মাত্ৰ 1300, মাত্ৰ 1300ত লাভ কৰিব। এইটো এটা আপোনাৰ পিংক কালাৰ, পিংক কালাৰত আপোনাৰ চিলভাৰ গুণা ৱৰ্ক কৰা আছে। এইটো চাওক, এইটো আপোনাৰ পিংক কালাৰ, চিলভাৰ গুণা ৱৰ্ক কৰা আছে। এইটো আপোনাৰ ছাইড পাৰিটো, এইটো ছাইড পাৰি, আচলটো আপোনাৰ খুব ধুনীয়াকৈ কাম কৰা আছে। এইটো গোটেই কাপোৰযোৰ হেভি হয় আপোনাৰ, হ'ব মাত্ৰ 1300। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব, স্ক্ৰীন মিডিয়া নাম্বাৰত আপুনি হোৱাটছআপ কৰিব। এইটো এটা চাওক, এইখন মেখেলাখন, এইটো আপোনাৰ মেখেলা, এইটো আপোনাৰ ব্লাউজ পিচ, এইটো ব্লাউজ পিচ। আৰু এটা কালাৰ আছে, আপুনি চাব পাৰে, এইটো এটা কালাৰ, এইটো এটা কালাৰ, খুব ধুনীয়া কালাৰ আপোনাৰ। এইটো চাওক, খুব ধুনীয়া কালাৰটো, আচলটো আপোনাৰ ধুনীয়া কাম কৰা থাকিব, মাত্ৰ 1300ত লাভ কৰিব, মাত্ৰ 1300। হোলীৰ স্পেচিয়েল অফাৰ দিয়া হৈছে, মাত্ৰ 1300ত লাভ কৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, আমাৰ স্ক্ৰীনত দিয়া নাম্বাৰত হোৱাটছআপ কৰিব। এইখন মেখেলা, এইখন চাওক মেখেলা, লগত থাকিব আপোনাৰ এইটো ব্লাউজ পিচ, এইটো ব্লাউজ পিচ, এইটো আপোনাৰ হাতত আহিব, এইটো আপোনাৰ হাতত আহিব, হাতত এনেকৈ আপোনাৰ ডিজাইন আহিব, হাতত কাম কৰা থাকিব। এইটো এটা চাব, এইটো এটা চাওক কালাৰ, এইটো আপোনাৰ লাইট স্কাই ব্লু হয়, লাইট স্কাই ব্লুত আপোনাৰ চিলভাৰ গুণা ৱৰ্ক কৰা আছে। ইয়াতো আপোনাৰ ডুৱেলটন কালাৰ আছে, ডুৱেল শ্বাইনিং আছে আপোনাৰ। এইটো চাওক, মাত্ৰ 1300ত লাভ কৰিব, মাত্ৰ 1300। হোলীৰ অফাৰ আপোনাৰ 1300ত লাভ কৰিব, মাত্ৰ 1399 আছে, আপুনি অফাৰ প্ৰাইজত 1300ত লাভ কৰিব। এইখন মেখেলা, এইটো আপোনাৰ ব্লাউজ পিচ, এইটো
ব্লাউজ পিস ব্লাউজটো খুব ধুনিয়া হ'ব আপোনাৰ আৰু কাপোৰৰ কোৱালিটিটো বহুত ভাল হয় একদম সফট হয় বহুত আৰাম পাব কাপোৰৰ কোৱালিটিটো বহুত সফট হয় আপুনি গৰমতো পিন্ধিব পাৰিব ঠাণ্ডাতো পিন্ধিব পাৰিব এইটো এটা চাওক য়েল্ল' কালাৰত আপোনাৰ চিলভাৰ গুণাৰ ৱৰ্ক কৰা আছে কাপোৰৰ কোৱালিটি বহুত ধুনীয়া হয় ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব স্ক্ৰীণত দিয়া থাকিব নাম্বাৰ সেইটো নাম্বাৰত আপুনি হোৱাটছআপ কৰিব এইটো এখন চাদৰ য়েল্ল' কালাৰত এইখন আপোনাৰ মেখেলা এইখন মেখেলা এইখন মেখেলা আৰু এইটো আপোনাৰ ব্লাউজ পিচ মাত্ৰ 1300ত লাভ কৰিব এইটো ব্লাউজ পিচটো হাতত আপোনাৰ এনেকৈ কাম থাকিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব এইটো এটা গ্ৰে কালাৰত চাওক গ্ৰে কালাৰ চিলভাৰ গুণা এইটো গ্ৰে কালাৰ চিলভাৰ গুণা মাত্ৰ 1300ত লাভ কৰিব হোলি অফাৰ দিয়া হৈছে আমাৰ অফাৰ আপোনাৰ দুদিনৰ বাবে ৰখা হয় দুদিনৰ বাবে থাকে অফাৰ প্ৰাইচ এইটো চাইড পাৰিটো এইটো এইখন আপোনাৰ মেখেলা ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব এইখন মেখেলা এইটো আপোনাৰ ব্লাউজ পিচ গ্ৰে কালাৰত হয় এইটো এইটো চাওক আপোনাৰ হোৱাইট একচুৱেলি হোৱাইটটো নহয় অফ হোৱাইট হয় অফ হোৱাইটত চিলভাৰ গুণা এইটো অফ হোৱাইটত চাওক চিলভাৰ গুণা মাত্ৰ 1300ত লাভ কৰিব আপোনাৰ কাপোৰযোৰ গোটেই হেভি ৱৰ্ক কৰা আছে কোৱালিটিটো বহুত ধুনীয়া হয় চফ্ট হয় কোৱালিটি এইটো চাওক আপোনাক দেখাই দিছোঁ কাপোৰটো কোৱালিটি একদম চফ্ট হয় এইখন আপোনাৰ মেখেলা এইখন মেখেলা মাত্ৰ 1300ত লাভ কৰিব এইখন মেখেলা আৰু এইটো আপোনাৰ ব্লাউজ পিচ পিচটোত হাতত আপোনাৰ এনেকৈ কাম থাকিব এইটো ব্লাউজ পিচ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব এইটো এটা কালাৰ চাওক এইটো এটা কালাৰ আপোনাৰ এইটো চিলভাৰ গুণা ৱৰ্ক কৰা আছে আপোনাৰ টিল গ্ৰীণ কালাৰ হয় তাত চিলভাৰ গুণা ৱৰ্ক কৰা আছে আৰু ডুৱেল টন আছে ব্লেক কালাৰ এটা চাইনিং আছে মাত্ৰ 1300ত লাভ কৰিব মাত্ৰ 1300ত লাভ কৰিব আপোনাৰ হোলি অফাৰ দিয়া হৈছে আপোনাৰ 1399 আছিলে মাত্ৰ 1300ত লাভ কৰিব এইটো আপোনাৰ চাইড পাৰি ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আপোনাৰ হোৱাটছআপ নাম্বাৰ দিয়া হ'ব স্ক্ৰীণত সেইটো নাম্বাৰ আপুনি স্ক্ৰীনশ্বট পঠাব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব এইখন মেখেলা এইখন চাওক মেখেলা আপোনাৰ মেখেলা ধুনীয়া ৱৰ্ক কৰা আছে আপোনাৰ এইটো ওপৰলৈকে বুটা আছে এইটো আপোনাৰ ব্লাউজ পিচ হাতত আপোনাৰ এইটো পাৰি থাকিব হাতত আপোনাৰ এনেকৈ ডিজাইন থাকিব মাত্ৰ 1300ত লাভ কৰিব মাত্ৰ 1300ত লাভ কৰিব এইটো এটা কালাৰ চাওক লাইট য়েল্ল' কালাৰ হয় লাইট য়েল্ল' কালাৰত আপোনাৰ চিলভাৰ গুণা ৱৰ্ক কৰা আছে এইটো এটা কালাৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব স্ক্ৰীনশ্বট লৈ আপোনাৰ হোৱাটছআপ কৰিব এইটো এটা কালাৰ এইটো চাইড পাৰি মাত্ৰ 1300ত লাভ কৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব এইখন মেখেলা মেখেলা আপোনাৰ এনেকৈ ধুনীয়া ডিজাইন থাকিব ওপৰলৈকে ডিজাইন থাকিব এইখন মেখেলা এইটো আপোনাৰ ব্লাউজ পিচ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব মাত্ৰ 1300ত লাভ কৰিব আজিৰ কাৰণে আপোনাৰ ইমানখিনিয়ে দেখালোঁ কালেকশ্যন এনে ভেৰাইটিজ কালেকশ্যন আছে অহাকালি আপোনাক আৰু এটা ভিডিঅ' লৈ আহিম নমস্কাৰ